শিক্ষকবিলাকৰ পৰা স্কুল আচৰণবিলাকে এইবিলাক ক্ষেত্ৰতো শিক্ষালৈ আগবাঢ়ি গৈ যায়। তেতিয়াহ'লে শিক্ষাৰ ক্ষেত্ৰত তেখেতলোকে জীৱন ধৰিব নোৱাৰিব, এই বাহ্যিক জ্ঞানৰ পৰা তেখেতলোকে এখন দেশত এজন সু নাগৰিক হৈ জীয়াই থাকিব বুলি মই আশা কৰিছোঁ। সেইকাৰণে তেখেতলোকে লোৱা পদক্ষেপক এটা ভলণ্টিয়াৰসকলে যিখিনি আপোনালোকক শিক্ষা দীক্ষা দিব বা আপোনালোকৰ যদি কিবা জানিবলগীয়া আছে তেখেতলোকক মই জানিলোঁ, সেই ক্ষেত্ৰত আগুৱাই যোৱাটো কৰ্তব্য বুলি মই ভাবিছোঁ। আৰু মই বিশেষকৈ বেছি কথা নকওঁ, কাৰণ ইয়াত আমাৰ ওপৰতে ব্যক্তিসকলে সকলোৱে আপোনালোকক কৈছে, খালি আপোনালোকে তেখেতলোকক সক্ৰিয়ভাৱে সহযোগিতা আগবঢ়াওক, তেতিয়াহ'লে আমাৰ গাঁওখন আদৰ্শ গাঁও হিচাপে আমাক তেখেতলোকে লৈছে, আমি আদৰ্শ গাঁও হিচাপে চিনাকি হ'ব পাৰিম। ইয়াকে কৈ মই আৰু গড়গাঁও মহাবিদ্যালয়ৰ পৰা অহা অধ্যাপক অধ্যাপিকাসকল, বৰ্মৰ ছাত্ৰ ছাত্ৰীসকল আৰু আমাৰ স্থানীয় ব্যক্তি আৰু ঠাই মাতৃসকল, আজি গড়গাঁও মহাবিদ্যালয়ে আমাৰ এই অঞ্চলৰ কাৰণে যি শুভবাৰ্তা কঢ়িয়াই আনিছে, সেই শুভবাৰ্তাটো আমি নিজে শুভ হিচাপে গ্ৰহণ কৰিব প্ৰথমতে পাৰিব লাগিব। তেখেতসকলে আনিছে আমাৰ মাজত দেখুৱাব আৰু আমি তাক যদি আহৰণ কৰিব বা তাক আয়ত্ব কৰি আমি কাৰ্য পন্থাটো নিজে হাতত তুলি ল'ব নোৱাৰোঁ, তেতিয়াহ'লে তেখেতসকলৰ যি নীতি আৰু আদৰ্শলৈ আমাৰ মাজলৈ আহিছে তেতিয়াহ'লে আমাৰ